Hey everyone, কি খবর আশা কৰিছ সকলে ভাল মোটামুটি ভাল মৰু ভাল মানে গাড়ীখন সোল্ড আউট হ'ব পাৰে মানে আজি চান্স আছে পাৰ্টি এটা আহি আছে আপোনাৰ হুদুৰ মাগৰিটা পৰা তিনিচুকীয়া নপৰে জানো তিনিচুকীয়া পৰা তিনিচুকীয়া পৰে তো তিনিচুকীয়া মাগৰিটাৰ পৰা আহি আছে এটা পাৰ্টি গাড়ীখন মানে যোৱাকালি ক'লে যে আমি চাবলৈ যাম ক'লে একেবাৰে লৈ আহিম বাকী যি কি নহওক দেখা যাওক গাড়ীখন আমি তেওঁলোকক দেখাবলৈ মানে কি হ'ল তেওঁলোকে আহি আছে অলৰেডি আমাৰ ডিলৈত পালেহি তো বাকী চাওক গাইজ কি হ'ল সিহঁতি আহি অলৰেডি পাই গ'লহি মানে সিহঁতি ক'লে যে যদি ইনকেছ গাড়ীখন ল'বলগীয়া হয় দেন সিহঁতি পে'মেণ্টটো মানে সিহঁতি চেকৰ থ্ৰুৱেদি কৰিব তো কেছ লৈ অনা নাই চেক দিবলৈ হ'লেতো মানে বেংকত যাবই লাগিব তো এইটো কাৰণে ভাবিলোঁ আমি একেবাৰে ওলাই যাওঁ সেইটো কাৰণে ওলাই আহিলোঁ মোৰ লগত আহিছে বোলে ভাইটি আমি মহম্মদ এক বলছ বুলি মাতোঁ আপোনালোকেও মাতিব পাৰিব যদি চিনি পাইছে কোনোবাই কোনোবাই তাৰপৰা বোৱালটো আহি ঘৰ পাইছিলে এইপৰা ভাত খালে বল বোলো মোৰ লগত যাওঁ অকণমান ওলাই যাওঁ তো ওলাই মেলি আহিলোঁ দুইটা আৰু এতিয়া গৈ আছোঁ বাকী কি কম মোটামুটি ঠিকে আছে গাড়ীখন দেখাই লওঁ ফাৰ্ষ্ট টাইম যদি লওঁ বুলি কয় আৰু ডিল পাক্কা হ'লে গম পাবই আপোনালোকে বাকী এইফালে গৈ আছোঁ খুব ধুনীয়া সেউজীয়া ধাননি পথাৰ ধান বগিছে আপোনালোকৰ ফালে কাটিছে নাই জনাব আমাৰ ফালে মোটামুটি কাটিছে ইফালে দাৱনি দেখা পাইছে অলপ অলপ তো ইয়াত কাটি আছে ধুনীয়াকৈ মজাকৈ তো বাকী যি কি নহয় গ'লক আৰু এতিয়া মোটামুটি আৰু গাড়ী চলাবলৈ কেনেকুৱা হৈছে মই ভাইটিৰ পৰা ৰিভিউ ল'ম মই ভিডিঅ' বনোৱাৰ কাৰণে মই ভাল ভাল বুলি কৈয়ে থাকোঁ আৰু সেইকাৰণে ভাৰনা পাৱাৰো বেলেগ চলাবলৈও বেলেগ বাকী যিবিলাকে চলাইছে অলৰেডি গম পায় নাই পোৱা যদি একবাৰ ভাৰনা চলাই চাওক আমি দুই তিনিদিন কাৰণে যিমানকেইদিন পাৰিলোঁ চলালোঁ বিন্দাছ আজি ভাইটিক এক্সপিৰিয়েঞ্চ ল'বলৈ দিছোঁ মোটামুটি ঠিক আছে বুলি কৈছে ন ঠিক আছে ব'লক তেতিয়াহ'লে ফটাফট সিহঁতক লগ কৰোঁ কি হয় দিল দেখাই আছোঁ আৰু ব'লক দে যাবলে ঠিক আছে ভাই দিল কৰি ভাল লাগিল আকৌ লগ পাম দিয়া বাই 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 তো গাইজ ফাইনেলি পালোহি ঘৰ আৰু গেছটো পুৰা খালী হৈ গ'ল এইফালে ভাইটিৰ বাইকখন আছে মানে ভুলছো মোৰ লগত যিজন ল'ৰা গৈছিল বাকী আৰু এনেকৈ মন চন অলপ বেয়া লাগি আছে ইমান ধুনীয়া গাড়ীখন গ'লগৈ ইমান মজা ফিচাৰ্ছ লাইফত ফাৰ্ষ্ট টাইমৰ কাৰণে আপোনাৰ ভাড়া চলাইছিলোঁ কিন্তু ফূৰ্তি কৰিলোঁ বুলি ক'ব লাগিব কিয়নো দেৰগাঁও গ'লোঁ আৰু বাকী মৰাণ চৰাণ এইকেইদিন ঘূৰিয়ে আছোঁ মোটামুটি মোৰ গা ভাল নাই হস্পিটেল গৈছোঁ ক'ৰবাত গৈছোঁ মোটামুটি মানে যিমানটো চলাবলৈ লাগে সিমানটো চলাবলৈ পালোঁ আৰু মোটামুটি মন খুচ আৰু আৰু পিক আপ ইমান বঢ়িয়া আছিল ন ভৰি দাঙিবই নোৱাৰি তেনেকুৱা পিক আপ আছিল বাকী এতিয়া কিনো আৰু মোটামুটি গ'ল 240 ভিতৰতে গ'ল কিবা এটা তাৰে ভিতৰত ধৰক আপোনালোকৰ মই গম পাই কিমান বেনিফিট লওঁ 10K ভিতৰতে কিবা এটা থাকিল মোটামুটি বা নেক্সট এতিয়া কি গাড়ী আনো চাওঁ দেখা যাওক বাকী এইফালে আভিয়া পালে ঘৰ সিহঁতলে মিঠাই চিঠাই একো নানিলোঁ বাৰু এতিয়া এইফালে আমাৰ ভলছ ভাইটি বহি আছে চলাই কেনেকুৱা লাগিলে সেইটো মজা লাগিলে ভাৰনা ন আকৌ ল'ম নেকি ভাৰনা আকৌ ভাৰনাই লাগে হয় নেকি ভাৰনা নহ'লে পল' এইটো জোচেই বেলেগ আৰু পল' ভাৰনা যি কি নহওক দিয়ক বেলেগ কি গাড়ী লওঁ চাওঁ দেখাওঁ আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব এনেকুৱা ধৰণে তো গম পাবই কি গাড়ী আহিব তো বাই বাই চি ইউ লাভ ইউ বাই বাই গাইজ